হে ডাক্তাৰ বাবু, বাপা হাৰে কিনো কম গৰুটো কোটাৰ বগৰে বগৰে কামুৰিছে বাঘে। হে ডাক্তাৰ বাবু, বাপা হাৰে সোনকালে চাৱে গৰুটো, নহ'লে গোটেই বৰ আজাৰ পাই আছে মোৰ গৰুটোই। হে ডাক্তাৰ বাবু, বাপা হাৰে চাৱে, চাই পেলাই কিবা এটা কৰ সোনকালে। হে ডাক্তৰ ভাই, বাপা হাৰে ময়ো কিবাকে বাচিছো মোকো গোটাই বগৰে বগৰে কামিল নহয় বাঘে, কিবাকে বাচিছো মই ভাই। হয় দে মাক চকলাই, বাঘ বিচাৰি বিচাৰি খাইছো দে লুটি ঘটি, এতিয়াকলৈকে কিন্তু দেখাই নাই বাঘৰ কটি, কি যি পালত পলো নহয় মই আজি। মাক চকলাই, চলিহঁতকে ফোন কৰো ৰ, ক'বাত কিবা খবৰ পালা নেকি? এনেকে একলা একলা থাকিব নোৱাৰা মাক চকলাই, বাঘে গোটাই পাবা লাগে, চিল্লা চিল্লি কৰি পেলাবই মোক। ৰ মাক চকলাই, চলিহঁতকে ফোন কৰো। হে ডাক্তাৰ বাবু, বাপা হাৰে চাৱে গৰুটো সোনকালে, তেজ কোপা কোটা ওলাই নহয় হৈ যাব। ডাক্তাৰ বাবু, তেজ কোপা কোটা বৰ বেয়াকে ওলাই আছে। কি কৰে কৰকে আপুনি ডাক্তাৰ বাবু, কি কৰে কৰ সোনকালে। ডাক্তৰ ভাই, মোৰ গোটেই দিন বৰ ভাল বুলিয়ে ক'ব লাগব, মোৰ দিন গোটেই বৰ ভাল বুলিয়ে ক'ব লাগব, মোকো যদি ধৰিব পাৰিলে হয় গোটেই বাঘে, চিল্লে চিল্লি কৰি পেলাল নহয় ভাই, মোৰ দিন বৰ ভালে ডাক্তৰ ভাই, মোৰ দিন ভাল। ভেবলা, মনে মনে থাকিম নে তই? কথাৰ ওপৰত কথা কবা তই, এক চৰ মাৰিম গালত গম পাইছা না, দাঁত গোটা ওলাই মাটিত পৰিবই তোৰ, কথাৰ ওপৰত কথা কবা আহিছা, মনে মনে থাক। দেউতা, বাপা হাৰে ক'তনো উল্টা পাল্টাকে ক'লো উল্টা পাল্টাকে দেখোন কোৱা নাই মই, মোৰ দিন ভাল সেইটোহে কৈছো, দে পিছে নকওঁ দে আৰু। খুৰা, মনে মনে থাকক বাপা হাৰে, শুনছি না মনে মনে থাকক, গৰুটোৰ কণ্ডিশ্যন গোটেই খুব বেয়া হৈ আছে শুনছি না, মই দেখা পাই মানে ভাবি ভাবি পাত্তা পোৱা নাই দে কি কৰা যায়, গৰুটোৰ কণ্ডিশ্যন মানে খুব বেয়া। খুৰা, বাপা হাৰে আপোনালোকে হাই কাজিয়া নকৰব মনে মনে থাকক শুনছি না, মনে মনে থাকক। হেল্ল', গোবিন্দ, তই মোৰ মাত শুনছা না? হেল্ল', গোবিন্দ, বাপা হাৰে কিবা খবৰ চবৰ পাইছে নেকি? কিবা খবৰ পালিয়ে কবি দে শুনছা না নাই? বাপা হাৰে একলা একলা ভয় লাগে বাগান বস্তু না, বৰ ৰিক্স শুনছা না, বৰ ৰিক্স। বাপা হাৰে কিবা খবৰ পালিয়ে কবি দে তই, কিবা খবৰ পালিয়ে কবি বাপা হাৰে, একলা একলা মোৰ ভয় লাগছি বাপা হাৰে, কিবা খবৰ পালিয়ে কবি দে তই। খুৰা, গৰুটোৰ কণ্ডিশ্যন গোটেই বহুত বেয়া হৈ গৈছে বাঘে গোটেই চিল্লা চিল্লি কৰি পেলছে বাপা হাৰে, কণ্ডিশ্যন গোটেই এনেকে বেয়া কৰি পেলছি। খুৰা, গৰুটোৰ একে বাপা হাৰে অলপ খৰচা পৰিব 10টামান বেজিয়ে মাৰিব লাগব শুনছা না, নহ'লে গোটেই কাম নহ'ব খুৰা, চিল্লা চিল্লি কৰি পেলছি না, অলপ খৰচা হ'ব বাপা হাৰে চাও। ডাক্তৰ বাবু, বাপা হাৰে 10টা বেজি মাৰা 12টা বেজি মাৰা সেইটো তোৰ কথাই শুনছা না, মোৰ কথা হ'ল কি গৰুটো ভাল হ'ব লাগে, মোক খালি গৰুটো ভাল কৰি দি শুনছা না নাই, বেজি কেইটা মাৰা সেইটো মই নাজনো, মোৰ কথা হ'ল কি গৰুটো ভাল হ'ব লাগে শুনছা না, মই তোক মাতছো গৰুটো মোক ভাল কৰি দিব লাগে, মানে কথা শুনছা না নাই? খুৰা বাপা হাৰে টেনচন নলবি তই, কোন আছে কোন, মই আছো হাগুৰাম ডাক্তাৰ, তই টেনচন নলবি শুনছা না, তোৰ গৰু অকে, মানে গৰু তোৰ অকে হৈ যাব খুৰা, তই টেনচন নলবি মোৰ এটা নাম আছে না। খুৰা, অসমখনত মোক চিনি নাপা মানুহ নাহে, হাগুৰাম বুলি ক'লে চিনি নাপা মানুহ নাহে খুৰা, তই টেনচন নলবি শুনছা নাই, তোৰ গৰু মই ফিন ফিনা কৰি দিম ফিন ফিনা কৰি দিম, তই টেনচন নলবি। কেনাহান কৰে আকৌ মোৰ বাপ, আহি পালাই নেকি মোৰ কাষতে, মাক চকলাই, কেনাহান কৰে আকৌ বাপৰে বাপ, তেৰিকা কি হ'ব মোৰ, গুটি এটা কুচি যায় মোৰ মাক চকলাই ভৈতে, কেনাহান কৰে আকৌ ধীৰে ধীৰে হেৰাই যায় আবেলিৰে ৰ'দালি, ধীৰে ধীৰে ধিমিকি জ্বলে শেৱালি যেন তৰালি, চাব খুজিও নেদেখো মই গোটে বাচাও লগৰ তুমি। ককা কয়, ককা ক'ত যায় তই? খুৰা, বাপা হাৰে মই একলা গৰুৰে চিকিৎসা নকৰো, মই কুকুৰ মেকুৰ এন্দুৰ ডালখলীয়া নিঙনি বান্দাৰ যত যি আছে চবৰে চিকিৎসা কৰো খুৰা, মই চবৰে চিকিৎসা কৰো শুনছা না খুৰা,
মোৰ নাম আছে শুনছা না, হাগুৰাম ডাক্তাৰ হাগুৰাম। আকৌ যদি কেতিয়াবা দৰকাৰ হৈ যায় ফোন মাৰি দিবি, আহি যাম লগে লগে, তই টেনশ্যন নলবি। সেই খুৰা, যি বেজি দিছো নহয় তোৰ গৰু ফিন ফিনা হৈ যাব, ফিন ফিনা হৈ যাব, তই টেনশ্যন নলবি। সেই এতিয়া যাওঁ দে, থাক তহঁতে হা, সেই বেয়া চেয়া নাপাবি দেই, থাক থাক যাওঁ। সেই মোৰ আৰু পেচেণ্ট পৰিয়ে আছে শুনছা নাই, বহুত পেচেণ্ট ৰখি আছে, সেই যাওঁ দে, চাব লাগব, যাওঁ হা, থাক। দে পিছে ডাক্তৰ বাবু, সেই বেয়া চেয়া নাপাবা আৰু শুনছে না, সেই বেয়া চেয়া নাপাবা। হ'ব দে, আৰু যদি কেতিয়াবা লগা হৈ যায় ফোন মাৰি দিম, আহি যাবি লগে লগে। দে দে পিছে যা আৰু, সেই বেয়া চেয়া নাপাবি আৰু শুনছে না ডাক্তৰ বাবু, বেয়া চেয়া নাপাবি দেই, যা যা যা। যা পিছে। হে ভাইটি, হে বাপা আৰে যাৱাৰ আগতে এটা কথা কৈ যাওঁ মই। হে ভাইটি, পালি তোমালোকে বাঘটো মাৰাৰ ব্যৱস্থা কৰা শুনছা না, নহ'লে গোটেই এই গাঁৱত কুকুৰ মেকুৰ গৰু ছাগল নোহোৱা কৰি দিব ভাইটি। গৰু ছাগল নোহোৱা কৰাটো দূৰৰে কথা, কেতিয়াবা যদি মানুহজনৰ আগত পৰি যায় নহয়, চিল্লা চিল্লি কৰি পেলাব বাপা হাৰে শুনছা না। গৰুটো মই চাই গম পাইছো, বাঘটো গোটেই বৰ সাংঘাতিক বাঘে ভাইটি শুনছা না, সোনকালে মাৰাৰ ব্যৱস্থা কৰা বাঘটো। হে ভাইটি থাকাই মই যাওঁ হা। হে ডাক্তৰ ভাই, বাপা আৰে তই ঠিক কথাই কৈছ ঐ, বাঘটো কিবা বুদ্ধি কৰি মাৰিব লাগব, নহ'লে গোটেই গাঁওখন চেচ কৰি পেলাব। কাক কোনদিনা ধৰে গোটেই গেৰাণ্টি নাই। বাপা আৰে তই ঠিক কথাই কৈছা, বাঘটো মাৰিব লাগব, মাৰিব লাগব। এই ভেবলা, এই বাবা শুনছে না, এই বাঘটো মাৰিবই লাগব যেনেকে নহওক, এই গাঁৱৰ মানুহ লগ হৈ পেলাই বাঘটো মাৰিবই লাগব, নহ'লে গোটাই কাক কোনদিনা ধৰে গোটেই গেৰাণ্টি নাই। এই বাঘটো মাৰিব লাগব যেনেকে কি নহওক শুনছে না, মাৰিবই লাগব। হেল্ল' হেল্ল', এই ভেবলা ভেবলা, এই বাপা আৰে বাঘটো দেখা পাইছো আমি, এই বাঘটো ঘুমি আছে। এই ভেবলা, বাপা আৰে তই পাৰা যদি সোনকালে আছোন, এই লগত কিবা কিবি লৈ আহিবি শুনছা নাই, দা কটাৰী কুঠাৰ যি আছে চব লৈ আহিবি শুনছা না। এই বাঘটো ঘুমি আছে, বাপা আৰে এতিয়া মাৰিব লাগি ভাল হ'ব শুনছা নাই, ঘুমাই থাকাতে যদি পাৰ মাৰিম আহ শুনছা না, তই আহ সোনকালে। এই গোবিন্দ, এই বাপা আৰে, এই পাৰিম নে বাঘটো মাৰিব লাগি, মোৰ কিন্তু বাপা আৰে মস্ত ভয় লাগি আছে মাক চকলাই শুনছা না। এই বাপা আৰে বাঘান বস্তু না, ধৰিব লাগে গোটাই বাপা আৰে, এই চেচ কৰি দিব বাপা আৰে শুনছা না। মোৰ কিন্তু মস্ত ভয় লাগি আছে মাক চকলাই, তোৰ কি হৈছে কি হোৱা নাই মই গম নাপাওঁ কিন্তু দেই, তোৰ ভয় লাগছি না মই নাজনো ভাই, মোৰ কিন্তু মস্ত ভয় লাগছি। এই জিতু ভাই, এই বাপা আৰে মোৰো মস্ত ভয় লাগছি, এই মোৰ হাগাই লাগছি নে মুতেই লাগছি মই নিজে গম পোৱা নাই। এই জিতু ভাই, বাপা আৰে তহঁতে যি কৰা কৰবি, মই কিন্তু নামনো দেই ওপৰৰ পৰা শুনছা নাই, মোৰ মস্ত ভয় লাগছি, মোৰ হাগা হাগা লাগছি মুতে মুতেও লাগছি, মই কিন্তু নামনো দেই গাছৰ পৰা ভাগাত, মই কৈ দিছো কিন্তু দেই, মই কিন্তু নামবা নৰো। এই মাক চকলাই গোবিন্দ, মনে মন থাকে বাপা আৰে মনে মন থাক, বাঘটো গোটাই শুনবা লাগে আমি কথা কৈ থাকা। সেই গোবিন্দ, অৱস্থা কিন্তু বেয়া কৰি দিব দেই মাক চকলাই গম পাইছা না তই, মনে মন থাক শুনছা নে মনে মন থাক। এ বাপা, তই গম পাৱা নাই আমার গাঁৱত যে বাঘ হলছি, এ আমার নাতি হাতৰ গৰুটো বোলে কামেছি এই বাঘে। এ বাপা, মই তাকে যাবা আছো ৰ, আমার গাঁৱৰ মানুহ গোটাখান গেছি একা বাঘ মারবাক লাগি, তই গম পাৱা নাই বাচা, ময়ো যাবা আছো ৰ বাপা, বাঘ মারবাক লাগি। বাপা, মই যাওঁ দে। হে ককা, এই বয়সত ক'ত বাঘৰ কামা খাই মৰা এই বাপা আৰে ঘৰত জাগি যা শুনছা না, ঘৰত জাগি যা, বাঘ মাৰিব যাবা আহিছে কথা কবা আহিছে। এই বাঘৰ কামা খাই মৰব নালাগে যা এই বয়সত, বাপা আৰে ঘৰত জাগি যা শুনছা না, ঘৰত জাগি যা। কি হ'ব তোৰ লগত। নাতিয়া, কি কথা কবা আহিছে হে বাপা হাৰে তই, তহঁতৰ বয়সত মই, কত বাঘৰ খোচা মাৰি দাঁত ভাঙি পেলছো। নাতিয়া, কি কম মই বাঘৰ লগত খেলা কৰি কৰি বুঢ়ে হৈ গেলো নাতিয়া। নাতিয়া, বাঘক মই ভয় নকৰো শুনছা না, ভয় নকৰো। হয় নেকি ককা, দে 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 পাৰবি দে পিছে বাঘ ধৰবাক লাগি। যা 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 সোনকালে যা শুনছা না, যা ধৰবি যা বাঘটো। হেই মামা মা মামা মা মাৰাক চকলাই, বুঢ়াও যে গোটেই লেবেল মাৰি থৈ গেল নহয় মোৰ আগত, বুঢ়াই বোলে খোচা মাৰি মাক চকলাই বাঘৰ তাত ভাঙি দিছি কি যে হ'ব নহয় বুঢ়াটোৰ লগত, বুঢ়াই গোটেই খোচা মাৰি দাঁত ভাঙব বাঘৰ, বাঘে পাবা লাগে বুঢ়াক মাক চকলাই, চেলকি চেলকি খাব দেউতা, তই চিন্তা নকৰিবি শুনছা না, এই বাঘটোক মই পালি খতম কৰি দিম যেনেকে কি নহওক, সি আমাৰ গৰু কামেছি, দেউতা মই তাক খতম কৰি দিম।
হুৰে হু হাগা গু পুতেকে খোৱাছে বাপেকৰ গু জীয়েকে খোৱাছে মায়াকৰ গু হেই দেউতা তই টেনচন নলবি আপকা বেটা মেহি হু এই ঘেমটা কিনো হ'ব আজিকালি চলিবিলাকৰ লগত কিনো ক'লাকে মই একো বুজিয়ে নাপালো এই কি হ'ব এপাতৰ লগত কিনো কবি এই ভাল হলিও বেয়া হলিও মৰে চলি এই দে আৰু উপায়তো নাই হেই ভেবলা ভেবলা ঐ হেই বাপা হাৰে উপাধি উঠিয়া শুনছা না উপাধি উঠিয়া হেই বাপা হাৰে উঠিয়া সোনকালে শুনছা না উঠিয়া হে মাক চকলাই উঠি নাহিকে তই হেই বালেশ্বৰৰ বাল হাত নামিয়া মাক চকলাই নামিয়া শুনছা না ওপৰত থাকিলে বাঘ ধৰিব পাৰিবি হন্তাই নামিয়া মাক চকলাই নামিয়া শুনছা না হেই নামিয়া তন্তাই মই মাৰিবা তন্তে চাই থাকবি মাক চকলাই ভাগৰ খেলা খতম কৰি দিম মই তন্তে নামিয়া কি ভয় কৰি আছা নামিয়া হেই ভেবলা হেই মৰিবে খুঁজছে মাক চকলাই উঠি নাহিকে বাপা হাৰে উপাধি উঠি আহে হেই ভেবলা বাপা হাৰে উঠি আহে মাক চকলাই দেখা নাই কেনেকে আছে হেই ভেবলা উঠি আহে বাপা হাৰে উঠিয়া বম বম শিৱ হেই শিৱ মোক তোমাৰ শক্তি দিব বম বম শিৱ হেই বাবা মোক অকমান শক্তি দিব হেই ভেবলা ভেবলা ঐ হেই বাপা হাৰে উঠি আহে উপাধি তই হেই দেখা নাই কেনে কৰি আছে বাঘটোই তোক গোটা খাই পেলাব হেই ভেবলা উঠি আহে বাপা হাৰে উপাধি তই হেই জিতু ভাই মনামন থাক বাপা হাৰে তহঁতে মনামন থাক হয় মৰিম নহয় আজি বাঘক মাৰিম বম বম ভলে হেই বাঘ তই মোৰ কাষত ওলাই তোক আজি মই কৰি দিম খতাম হেই বাবা ৰাতিপুৱাই গধূলি কৰো ভক্তি মোক লাগে আজি তোমাৰ শক্তি হেই বাবা হালি বাকি দিয়া আজি মোক তোমাৰ শক্তি মাক চকলাই তই বেয়া বস্তু আছা দেই তই কিন্তু বেয়া মাৰি দিছে মাক চকলাই বাঘক তই কিন্তু বাঘ খতম কৰি দিলি দেই ভেবলা তোক কিন্তু মানছো দে মাক চকলাই মই হয় দে ভেবলা তই কিন্তু বাঘ খতম কৰি দিলি বাপা হাৰে